অসমে দাম বৃদ্ধিৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰতিবাদ। তাৰ পাছত আৰক্ষীৰ সৈতে হতাহতি। অৱশেষত ৰিপুণ বৰা সহ আটক প্ৰদেশ কংগ্ৰেছৰ বিয়াগোল নেতা। মুকলি হৈয়ে বাজেটক লৈ সংবাদমেল। অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বৃদ্ধিৰ বিৰুদ্ধে পুৱাই ৰাজীৱ ভৱনৰ সন্মুখত প্ৰতিবাদ কংগ্ৰেছৰ। প্ৰতিবাদৰ সময়ত আৰক্ষীৰে হতাহতিত লিপ্ত হয় কংগ্ৰেছ নেতাকৰ্মী। পৰিস্থিতি অধিক উত্তপ্ত হোৱাত আৰক্ষীয়ে আটক কৰে এ পি চি চিৰ সভাপতিসহ গৌৰৱ গগৈ, দেৱব্ৰত শইকীয়া, ৰকিবুল হুছেইনকে ধৰি বহুকেইগৰাকী কংগ্ৰেছ কৰ্মীক। এই প্ৰতিবাদৰ পিছতেই আৰক্ষীৰ জিম্মাৰ পৰা মুকলি হৈ সংবাদ মেল কংগ্ৰেছৰ। বিত্তমন্ত্ৰী অজন্তা নেওগে দাখিল কৰা 2020-21 বৰ্ষৰ বাজেটক সমালোচনা কংগ্ৰেছৰ। সৰ্বকালৰ প্ৰবঞ্চনাকাৰী বাজেট। লক্ষ্মীনাথ বেজবৰুৱা, জ্যোতিপ্ৰসাদ আগৰৱালাৰ কবিতা বাজেটত সন্নিৱিষ্ট কৰি অপমান কৰিছে তেওঁলোকক। দুখীয়াৰ বাবে বাজেটত একো নাই। বাজেটে সৃষ্টি কৰিলে কেইগৰাকীমান সখীৰ। একেষাৰে ক'ব পাৰি এইখন এখন প্ৰবঞ্চনাকাৰী বাজেট আৰু সৰ্বকালৰ ইতিহাস ভংগ কৰিছে প্ৰবঞ্চনাত। বাজেটখনত কি আছে? জ্যোতিপ্ৰসাদ আগৰৱালাৰ কবিতা, লক্ষ্মীনাথ বেজবৰুৱাৰ কবিতা, হীৰেণ ভট্টাচাৰ্যৰ কবিতা, অলংকাৰযুক্ত শব্দ, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বন্দনা আৰু বেদৰ শ্লোক, যেই মহান মনীষীসকলক এই বাজেটখনে অপমান কৰিছে। বাজেটখনত আমি দেখিলোঁ কেইগৰাকীমান সখীৰ সৃষ্টি কৰিলে, দুখীয়া ৰাইজৰ একো নাই। সখী কোন কোন কেইগৰাকীয়ে সৃষ্টি কৰিলে? বেংক সখী, পশু সখী, কৃষি সখী আৰু জীৱিকা সখী। ৰাইজৰ বাবে বাজেটত একো নতুন। সেইবাবে ৰিপুণ বৰাৰ এইবাৰ ভৱিষ্যৎবাণী, এইখন বাজেট ফেইল হ'ব। বাজেটত তেওঁলোকৰ মুঠ টকা ধাৰ্য কৰিছে 1,07,000 কোটি টকা। ৰাজ্যৰ নিজৰ কৰৰ পৰা উপাৰ্জন হ'ব 21,177 কোটি। চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ওপৰত ডিপেণ্ডেণ্ট বাজেট, অসম চৰকাৰৰ নিজৰ ৰাজহৰ ওপৰত ডিপেণ্ডেণ্ট নহয়। গতিকে এইবাৰৰ বাজেটখনো ফেইল হ'ব, বিফল বাজেট হ'ব, কাৰণ কেন্দ্ৰ চৰকাৰে এইখিনি দিব নোৱাৰে। কিয়নো এইখন বাজেট কেৱল কেন্দ্ৰীয় চৰকাৰৰ ওপৰত নিৰ্ভৰশীল। আনকি অসমৰ মহিলাসকলৰ মাইক্ৰ'ফাইনেন্স আৰু অৰুণোদয় আঁচনিৰ নামতো হিমন্ত বিশ্ব চৰকাৰে কৰিছে কেৱল প্ৰতাৰণা। অৰুণোদয় কৈছিলে 830 টকাৰ ঠাইত 3,000 কোটি, তেতিয়াহ'লে আপোনালোকে চাওক, এইটো বিশ্বাসঘাতকতা নহয়। মহিলাসকলৰ মাইক্ৰ'ফাইনেন্স ঋণ মাফ প্ৰকৃততে নহ'ব, এইটো কণা হওক পতান ধান দিয়াৰ বাহিৰে আন একো নহয়। এটা ফুটা কৰিও এইসকল মানুহৰ কাৰণে বাজেটত উল্লেখ নকৰিলে, তাৰ পৰিৱৰ্তে আহি গ'ল মদৰ বটল, ফোন কৰি দিলে মদৰ বটল ঘৰলৈ আহি যাব। 1,00,000 চাকৰি দিয়াটো হেনো এপাচি শাকত এটা জালুক। 1,00,000 নিবনুৱা যুৱক যুৱতীক চাকৰি দিব বাজেটত, ভাল কথা। কিন্তু অসমত কিমান যুৱক যুৱতী আছে? 38,00,000। 38,00,000ৰ ভিতৰত আপুনি যদি 1,00,000 দিয়ে, তে এপাচি শাকত এটা জালুকতকৈ ই নগণ্য হ'ব। ৰিপুণ বৰাই সংবাদমেলত এনেকৈ কৈ থাকিলে কাষতে বহি থকা ৰকিবুল হুছেইননো কেনেকৈ ৰৈ থাকে? সেইবাবে হাতত 2016-17 বৰ্ষৰ বাজেট লৈ কৈয়ে পেলালে। স্কুলৰ ভেঞ্চাৰ, বেমাৰৰ কেঞ্চাৰ, চাইকেলৰ পামচাৰ, বিজেপি চৰকাৰৰ লেকচাৰ, বোলে স্কুলৰ ভেঞ্চাৰ, বেমাৰৰ কেঞ্চাৰ, চাইকেলৰ পামচাৰ আৰু বিজেপি চৰকাৰৰ লেকচাৰ, এইবোৰৰ একো নাই আনচাৰ। কেমেৰাত কিশোৰ হালৈৰ সহযোগত ধ্ৰুৱজ্যোতি বৰা, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।